ভুৱা মেডিকেল ৰিপৰ্টে কোৱা কথাই কি অপবাদ যে মিছা তাৰে প্ৰমাণ দিয়া নাই জানো। ভুৱা মেডিকেল ৰিপৰ্টৰ গোচৰত ইনভেষ্টিগেশ্যন অফিচাৰ আৰু লগতে মেডিকেল অফিচাৰৰ ওপৰত যাৱতীয় কাৰ্য চলাবৰ বাবে আদেশ দিয়া গ'ল, নহ'লে ভুৱা গোচৰ তৰাৰ ভিত্তিত আপোনাৰ জৰিমনা হোৱাৰ লগতে জেলো হোৱাৰ সম্ভাৱনা আছে। আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত।